উদালগুৰি জিলাৰ মাছপথৰ খুচৰাবাৰীত অন্যান্য বছৰৰ দৰে এই বছৰো এদিনীয়া কাৰ্যসূচীৰে পানীকা সমাজে কৰম উৎসৱ পালন কৰে। জানপৰা মতে ভাদ মাহৰ একাদশীৰ দিনা মাছবাটৰ খুচৰাবাৰী খামটুবাৰী গাঁৱৰ পানীকা সমাজে এই কৰম উৎসৱটি পালন কৰি আহিছে। কৰম উৎসৱৰ লগত সংগতি ৰাখি সন্ধিয়া ছয় বজাত কৰম দায়ৰ আদৰণি। কৰম দায়ক আদৰে কৰমিত বৃন্দেও পানীকা সমাজৰ লোকসকলে। সাত বজাত কৰম পূজাৰ শুভাৰম্ভ। আঠৰে কহানী বুঢ়া সুৰেশ পানীকিয়াই পুৰোহিত হিচাপে থাকে ভাদুৱা পানীকা। আঠ বজাত আখৰা মুকলি কৰে গাঁওখনৰ গাঁও প্ৰধান ভদ্ৰেশ্বৰ পানীকাই। চাৰে আঠ বজাত ঝুমৰ নৃত্য। গাঁও প্ৰধান ভদ্ৰেশ্বৰ পানীকাই সাংবাদিকক কয় যে প্ৰায় ষাঠি বছৰ পূৰ্বে অঞ্চলটোৰ পানীকা সমাজৰ মুৰব্বী চিৰুতন পানীকাই এই কৰম উৎসৱটি প্ৰতিষ্ঠা কৰা দিনৰে পৰা আজিও এই কৰম উৎসৱটি পালন কৰি আহিছে দুখন গাঁৱৰ পানীকা সমাজে। আজিৰ এই কাৰ্যসূচীত উপস্থিত থাকে অৱসৰপ্ৰাপ্ত শিক্ষক মহন্ত পৈত্য, গাঁওখনৰ সমাজসেৱক ভূপতি লহকৰ, নিতাই ধৰ, সুবল দে, কালীচৰণ বসুমতাৰী, প্ৰাক্তন টি এল চি চিৰ সভাপতি ধীৰেণ ৰাজোৱাৰ দুইখন গাঁৱৰ পানীকা সমাজৰ লোকসকলৰ লগতে স্থানীয় ৰাইজ। এই কৰম পূজাটো প্ৰথমত আমাৰ খুচৰাবাৰী আৰু খামটুবাৰী গাঁৱৰ বাসিন্দাৰ লগত লৈ আমাৰ পানীকা সমাজৰ চিৰতন পানীকাৰ গাঁওবুঢ়া আছিল, সেই গাঁওবুঢ়াৰ বংশত এইখন আজি প্ৰায় ষাঠি বছৰ ধৰি এই কৰম ভাদ মাহৰ একাদশীত পালন কৰি থকাটো আমি সৰুৰ পৰা চাই আছোঁ। আৰু সেই কৰমটো সেই কৰমখন আজিৰ পৰা পালন কৰা হৈ আছে। আৰু লগত এই এইখিনিত গোটেই ৰাইজে এই কৰম পূজাত অংশগ্ৰহণ কৰি লৈ যিমান গাঁৱৰ মানুহক আমন্ত্ৰণ কৰা হৈছে গোটেই অংশগ্ৰহণ কৰি লৈ যিহেতু পালন কৰি আছে। আপোনালোকে আগন্তুক দিনতো এনেকুৱা কাৰ্যসূচী হাতত ৰাখিব নেকি? এইটো অন্যথা বছৰে বছৰে যিহেতু পৰম্পৰাৰ পৰা হৈ আছে, এইটো আমাৰ এইটো পৰম্পৰাৰ পৰা হৈয়ে থাকিব আৰু চলিয়ে থাকিব। এইটো খামটুবাৰী আৰু খুচৰাবাৰী পানীকা সমাজৰ ফালৰ পৰা এই পৰম্পৰাটো উদযাপন হৈ আছেনে? হয় হয়, এইখিনি আমাৰ একদম পৰম্পৰা, এইটো বহু যুগত আমি জনম নোহোৱাৰ আগে। আজি কি কি কাৰ্যসূচী আছে? আজি কাৰ্যসূচী আছে আমাৰ প্ৰথমত ডাৰখনক আমন্ত্ৰণ কৰি আনি এই কৰম ডাৰখন আনি স্থাপিত কৰি তাতে আমাৰ যিহেতু কৰমৰ ইতিহাস যিখিনি কৰম বুঢ়াক কৰমৰ যিখিনি ইতিহাস এইখিনি আমাৰ দেউৰীয়ে পাঠদান কৰি ৰাইজক মানে ধুনীয়াকৈ বুজাই দিয়ে ধৰ্মৰ বিষয় লৈ এই ধৰ্মৰ যিখিনি কৰ্মতিবিলাক আৰু লগত ৰাইজ সেইবিলাক। ওদালগুৰিৰ পৰা আব্দুল মজিদৰ ৰিপৰ্ট, নিউজ নেক্সট।